মাটি আৰু খেতি কৰে কমন আছে যুগ যুগৰ, মাটি আৰু খেতি কৰে কমন আছে যুগ যুগৰ, কৃষক মাটিৰ মিলন দিয়ে অন্তৰায়, দিয়ে অন্তৰায়, ও মোর ধরিত্রিয়ায় শরণতে দিবা ঠাই, খেতি অকর নিষ্ঠার নাই মাটি বিনে অপহায়, দয়া করা দয়া খিলাই। হয় সুরাকণ্ঠ ডক্টর ভূপেন হাজৰিকার কথা কলেই চর্চালয় আহে এজন স্বভাব সুলভ শিল্পী মুরলীনাথ। তেজপুৰ বেচেৰিয়াৰ এইগৰাকী শিল্পীয়ে 40টা বসন্ত তেওঁ সুধাকণ্ঠৰ গীত মাত গায়ে পাৰ কৰিছে। আৰু যিহেতু আমাৰ লগত শিল্পীগৰাকী আছে, আমি শিল্পীগৰাকীৰ মনৰ কথা বুজ ল'ম। পুনতে সুধাকণ্ঠৰ আৰু এটি গীতৰ কলি আমি শুনিব বিচাৰোঁ। ধন্যবাদ। ও মুক জংলি জংলি দুনিয়াই কয় জঙ্গলি মোর ঘর, মুক্ত হাওয়া মোর বন্ধু নকল জীবন মোর পর, নকল জীবন মোর পর, খোলা আকাশ খোলা প্রকাশ খোলা খোলা মোর প্রাণ, জঙ্গলতে শ্রম করি যাও গাইনিতে মুকুটির গান, এই জঙ্গলে পবিত্র ঘর জঙ্গলি মোর ঘর, মুখ জঙ্গলি জঙ্গলি দুনিয়ায় কয় জঙ্গলি মোর ঘর। হয় জুনিয়র ভূপেন হাজৰিকা রূপে খ্যাত এইগৰাকী মুরলীনাথে শৈশবৰ পৰাই ভূপেন হাজৰিকাৰ গীত মাতৰ চৰ্চা কৰি আহিছে। এটা সময়ত মঞ্চ সফল গায়ক বুলি ক'লেও ভুল কোৱা নহ'ব, কিয়নো এটা সময়ত প্ৰতিটো বিহু অনুষ্ঠান বা সাংস্কৃতিক অনুষ্ঠানত ডক্টৰ ভূপেন হাজৰিকাক অনুকৰণ কৰি এইগৰাকী শিল্পীয়ে যি ভূপেন হাজৰিকাৰ গীত মাতসমূহ পৰিৱেশন কৰি আহিছিল, তাৰ ফলশ্ৰুতিত জুনিয়ৰ ভূপেন হাজৰিকা ৰূপে তেওঁক সকলোৱে চিনি পাইছিল, আজিও চিনি পায় তেজপুৰবাসী। আৰু বিভিন্ন অনুষ্ঠানত পূৰ্বতে যিদৰে আপোনাক বিচাৰিছিল, হয়তো আজি সেই সময় নাই, আগৰ দৰে নাই। মই 85ত দৰং মহাবিদ্যালয়ত মানে শ্ৰেষ্ঠ গায়কৰ সন্মান লাভ কৰিছিলোঁ। তেতিয়াৰ পৰা অন্তত 15-20 বছৰ মই একেলেথাৰি ভূপেন্দ্ৰৰ গানেই গাই আছিলোঁ। কিন্তু আজিৰ এতিয়াৰ বৰ্তমানত ভূপেন্দ্ৰৰ অনুষ্ঠান বহুতো কমি গৈছে, কমি যোৱা দেখিছোঁ। আৰু যিহেতু ময়ো নিমন্ত্ৰণ তেনেকৈ নাপাওঁ, আজি নতুন প্ৰজন্ম উঠি আহিছে, ভূপেন্দ্ৰ জ্যোতিপ্ৰসাদ বিষ্ণুৰাভাৰ গীতবোৰ পাহৰি গৈছে নতুন প্ৰজন্মই, যাবলৈ চেষ্টাও নকৰে। গতিকে মই ক'ব খোজোঁ, সেই নতুন প্ৰজন্মক আমি আকৌ উলিয়াই আনিব লাগিব সেই ভূপেন্দ্ৰৰ গীত, বিষ্ণুৰাভাৰ গীত, জ্যোতিপ্ৰসাদৰ গীত গাবলৈ। ওৰেটো জীৱন এইগৰাকী মুৰলীনাথে ভূপেন হাজৰিকাৰ গীত মাতেই চৰ্চা কৰি আহিছে। তেওঁ আজিকোপতি ভূপেন হাজৰিকাকে গুৰু মানি আহিছে আৰু বহুবাৰ তেওঁ সান্নিধ্য লাভ কৰিছে সুধাকণ্ঠৰ। আপোনাৰ সুধাকণ্ঠক লগ পোৱা সেই ঘনিষ্ঠৰ মুহূৰ্তৰ যিকোনো এটা আমি কথা জানিব বিচাৰোঁ। ভূপেন্দ্ৰক মই তেজপুৰলৈ আহিলে ভূপেন্দ্ৰ প্ৰায় আমাৰ দীপ গোস্বামী বাইদেউ, বাইদেউৰ ঘৰত মই লগ কওঁ, গাওঁ। বাইদেউ মোক বিৰাট সাংঘাতিকভাৱে মৰম কৰে। ভূপেন্দ্ৰ আহিলে মই খবৰ পাওঁ, দীপ বাইদেৱে মোক জনায় যে ভূপেন্দ্ৰ আজি আহিছে, তই এপাক পাৰিলে আহ। মই কেইবাবাৰো লগ কৰিছোঁ যে ভূপেন্দ্ৰই মোক অনেক বহুতো গীত যেনে যেনেকুৱা ধৰণে এবাৰ গাইছোঁ, ভূপেন্দ্ৰ বহি আছে, কল্পনা বাইদেউ বহি আছে, আমাৰ দীপ বাইদেউ আছে, ৰিণিকি ৰিণিকি শুনিছোঁ দূৰণি প্ৰভাতী পখীয়ে গীত গায়, প্ৰভাতী পখীয়ে গীত গায়। তেতিয়া ভূপেন্দ্ৰই মোক কৈছিলে যে তই গীতবোৰ সাংঘাতিক ধুনীয়াকৈ ল'ব পাৰিছ, যে মই সেইকাৰণে ভাল লাগিছে, তই গাবলৈ চেষ্টা কৰি যা পাৰিবি। হয়, যিহেতু
আমি উল্লেখ করেছোঁ আপনি সুরাগত গীত মাতে চর্চা করে আহিছে এই বয়সলৈকে, সরকারি কিবা স্বীকৃতি বা কিবা সাহায্য পাইছে না? সরকারি সাহায্য তেনেকুৱাকে মই কোনো সরকারি সাহায্য মই এপ্লাই করা নাই কবলৈ গলে, কিন্তু এটা এপ্লাই করেছিল, মই বিচাৰিছিলোঁ সরকারক এককালীন এটা সাহায্য দিছিলে, সেইটো মই কৰিছিলোঁ এককালীন সাহায্যটোৰ কাৰণে, কিন্তু চৰকাৰে সেইটো মোৰটো ঘোষণা নকৰিলে, মোৰ নামটো ঘোষণা নহ'ল। এই মই সেইখিনিতে দুখো নাই, মোৰ নোপোৱাৰ বাবে মই দুখ কৰা নাই, কিন্তু মই পাব লাগিছিল। হয়, আক্ষেপো নাই, তথাপিও পোৱাটো যোগ্য, কাৰণ শিল্পীৰ যি দুৰৱস্থা, এটা সাধাৰণ জীৱন তেওঁ অতিবাহিত কৰিছে, আৰু আজিও সুদাকণ্ঠৰ যিহেতু গীত মাত চৰ্চা অব্যাহত ৰাখিছে, গতিকে এইগৰাকী শিল্পীক পৰা আমি পুনৰ এটি সুদাকণ্ঠৰ গীত বিচাৰি যেন নপৰ অবাটে পিছলি ও তয়ো বুঝমন স্নেহৰ বাট নিচিনিলি সঁচা বাট বিচাৰি যাওঁতে চাবি যেন নপৰ অবাটে পিছলি ও তয়ো বুঝমন। হয়, এয়াই হৈছে জুনিয়ৰ ভূপেন হাজৰিকা খ্যাত শিল্পী মুৰুলীনাথ, আৰু ভূপেন হাজৰিকাৰ কথা আহিলেই বাৰুকৈ চৰ্চাত আহে এইগৰাকী শিল্পী, আৰু শিল্পীগৰাকীৰ যি আমি দুৰৱস্থাৰ কথা উল্লেখ কৰিছোঁ, গতিকে চৰকাৰী স্বীকৃতি বা তেওঁ সাহায্যৰ এই মুহূৰ্তত প্ৰয়োজন আছে, সংশ্লিষ্ট পক্ষই হয়তো সেই দিশটো চোৱা চিতা কৰিব। আমি পুনৰ এটি ভূপেন হাজৰিকাৰ গীতেৰে আমি এই অনুষ্ঠান সামৰিব বিচাৰোঁ। ধন্যবাদ। এটা কলিৰে মই অনুষ্ঠান সামৰিম। বৃষ্টিৰে নপাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালুই তুমি বুঢ়ালুই বোৱা কিয়? বৃষ্টিৰ নপাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালুই তুমি বুঢ়ালুই মোৱা কিয়? নৈতিকতাৰ স্খলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জ অলকভাৱে বোৱা কিয়? বৃষ্টিৰ নপাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালুই তুমি বুঢ়ালুই বোৱা কিয়? বাঁহতল শুৱনি কিটিকী বাৰীতে কৰবাৰ ফেটি সাপে বান্ধলে ললে, কেতেকী ফুলিলে তগৰো ফুলিলে ফেটি সাপে গপা গপ তাকে গিলিলে গিলিলে, তিল তিল কত তিল তিল পিঠা নাই মুহিয়াৰ আছে তাক পেৰতাহে নাই। অসমী আইৰে বৰ ঘৰ মজিয়াৰ বৰ ফুটা এলাহৰ গুণে খাইছে, এটি ধোদৰ আলি গঢ়ি ভাত খাবতি অসমৰ ৰণুৱাই ৰং চাইছে ৰং চাইছে। মূৰৰ ফুলাম গামোচাখনি ক'ৰবাৰ কেনে আহি নিবেহি টানি গ'ল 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 বুলি মাথো চিঞৰিলে, মোৰ গান্ধ বহু আস্থাহীনতাৰে বিপৰীতে এক গভীৰ আস্থাৰ গান, মোৰ গান্ধ
কল্পনা বিলাসর বিপরীতে সত্য প্রশস্তির ধ্যান মোর গান বহু আস্থাহীনতার বিপরীতে আস্থার গান মোর কলা কইলিতে মূর্ত এক মধুর বৈশিষ্টর মান সেই গান জগক জনৈক সংগ্রামী সৈনিকর মহাপ্রাণ মোর গান বহু আস্থাহীনতার বিপরীতে গভীর আস্থার গান সমসাময়িক সংঘাত জীবনের জ্যোতি প্রপাত তার এই গান হোক ধন্য হোক সমবেত কণ্ঠ গণ্য ধ্বংসমুখী দৃষ্টিভঙ্গী কিংবা মনোমালিন্য সেয়া নহয় মোর গানের লক্ষ্য লক্ষ্য শান্তি অনন্য মোর গান বহু আস্থাহীনতার বিপরীতে আস্থার গান। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।